মাত্ৰ 3000 টকাৰে ভূত জলকীয়া খেতি আৰম্ভ কৰি আপুনি কিদৰে 30ৰ পৰা 40000 টকা পৰ্যন্ত আয় কৰিব সেইটো সম্পূৰ্ণ জানিবলৈ ভিডিঅটো প্ৰথমৰ পৰা শেষলৈকে স্কিপ নকৰাকৈ চাই যাব আৰু যদি ভিডিঅটো আপোনাৰ ভাল লাগে তেতিয়া লাইক কৰিব কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰি দিব পাৰিলে প্ৰথমতে গোবৰবোৰ ভালকৈ শুকুৱাই ললোঁ তাৰ পাছতে হাল বাই মাটিখিনি তাত ব্লিচিং পাউডাৰ ছটিয়াই দিয়া হ'ল তাৰপাছত পুলিবোৰ ৰোপণ কৰিবলৈ আগবঢ়া হৈছে প্ৰতিটো পুলিৰ গাঁতত 2 কিলোমানকৈ গোবৰ দিয়া হৈছে আৰু তাৰপিছত পুলিটো ৰোপণ কৰা হৈছে আমি ইয়াত প্ৰায় 450 পুলি ৰোৱা হৈছিল এতিয়া এই পুলিবিলাক সম্পূৰ্ণ হৈ উঠিছে এতিয়া আপোনালোকে দেখিবলৈ পাইছে পকা পকা জলকীয়া লাগি আছে প্ৰতিদিনে আমি প্ৰায় 2 কিলোমানকৈ জলকীয়া ছিঙিব পৰা হয় ইয়াৰ পিছৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাম যে ভূত জলকীয়া গছ এজোপা কি কি ধৰণৰ বেক্টেৰিয়েল ডিজিজ বা ভাইৰেল ডিজিজত আক্ৰান্ত হয় আৰু সেই আক্ৰান্ত গছজোপা নিৰ্মূল কৰিবলৈ কি কি ধৰণৰ প্ৰতিকাৰক ব্যৱহাৰ কৰা হয় ভূত জলকীয়া সংক্ৰান্তত সবিশেষ জানিবলগীয়া থাকিলে আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু আমাৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জয় আই অসম।